Hey, dosto. Aji mo goyeso ama Jagirot AK Complex Marketot goyeso ama Mobile Johnson Sonjuta dukanot. Bolok video to arambho koru. Mo jehetu alo aisto ahi pun prothome mo dabketa pai lobo lagibo aro tate mo Sonjuta camera tu dhoi rakhibo dilo aro dabketa pari loi mane ki apunar etu ki light buli koy LED janu kita mane meiya meiya ja ahe ei light tu mane fitting koribo lagibo. আৰু তাৰ বাবে মই উঠি আছোঁ মোৰ সেই লাইটৰ গছত ডাবকেইটা পাই ল'ব গৈ আছোঁ আৰু ধুনীয়াকৈ যিকেইটা হেৰি পাত আছে আৰু শুকান পাত আছে সেই শুকান পাতকেইটা পাই দিব লাগিব পাই দিয়াৰ পিছতে মানে প্ৰথম গছডাল চাফা কৰি ল'ম আৰু মোৰ গছডাল চাফা কৰি হৈ গ'ল আৰু ডাবখিনিও নমাই ল'লোঁ আৰু নমাই লৈ মই এতিয়া লাইটটো ফিটিং কৰি আহি আছোঁ দেখিছে চাগে একদম পূৰা প্ৰথমৰ পৰা ফিটিং কৰি আহি আছোঁ দেখিছে পূৰা ফিটিং কৰি আহি আছোঁ লাইট আৰু যেতিয়া জ্বলিব নহয় খুব ধুনীয়া লাগিব আৰু এই যে কষ্টও হৈছে কিন্তু বহুতখিনি কষ্টও হৈছে আৰু উপায় নাই কষ্ট হ'লেও মানে কৰিবই লাগিব আৰু এই কামটো মানে বহুতে নোৱাৰে গতিকে মোকে দায়িত্বটো দিলে আৰু মই কৰি দিছোঁ তেওঁলোকক লাইট ফিটিং হৈ গ'ল আৰু দেখিছে চাগে আপোনালোকে মই ইয়াৰ আগতে ঢুকাই গৈছিলোঁ আৰু এইখিনি এইখিনি আছিলে লাইটখিনি ধুনীয়াকৈ ফিটিং কৰি আনিলোঁ ওপৰৰ পৰা দেখিছেনে ওপৰৰ পৰা ধুনীয়াকৈ ফিটিং কৰি লৈ আহিলোঁ আৰু মই আহিছিলোঁ ক'ত জানে নে নাই মই আহিছিলোঁ এইখনে একে কমপ্লেক্স মাৰ্কেট আৰু সেইডাল গছতো দিলোঁ সেইডালো আছিল সেইডালো ধুনীয়াকৈ মই হেৰি কৰি দিলোঁ এইডালো ধুনীয়াকৈ মই ফিটিং কৰি দিলোঁ এইডাল দেখিছে চাগে এইডাল আৰু ইয়াৰ আগৰখিনি মই ঢুকাই দিম বাৰু ধুনীয়াকৈ এইখিনি গছৰ দানি যিখিনি আছিলে গছৰ দানিখিনি পাতি কৰি ধুনীয়াকৈ ফিটিং কৰি দিলোঁ আৰু এতিয়া আছে মোৰ এইডাল এইডাল আছে মাজতে মোৰ এইডাল আছে এইডালত ধুনীয়াকৈ য়েল্ল' কালাৰ এডাল ধুনীয়াকৈ ফিটিং কৰি দিম আৰু জ্বলোৱাৰ পিছত দেখিব আপোনালোকে ধুনীয়াকৈ মই আপোনালোকৰ মাজে মাজে ঢুকাই থাকোঁ ভিডিঅ'ত যে একে কমপ্লেক্স মাৰ্কেট আৰু সেইখনে হৈছে মোবাইল জনচন আৰু ইয়াতে মোৰ বন্ধু এজন আহি আছে আপোনালোকে তেখেতৰ ভিডিঅ' দেখিয়ে থাকে চাগে মিষ্টাৰ অভি বুলি কয় আৰু মোক অলপ হেল্প কৰিছিলে ভিডিঅ' কৰাত ভিডিঅ' কৰাতে অলপ হেল্প কৰিছিলে এখেতে কাৰণ মই গছৰ ওপৰত যিহেতু থাকোঁ আৰু তেতিয়া কেমেৰাটো কোনে ধৰিব এখেতে মোক হেল্প কৰিছিলে আৰু ইয়াতে আহিছে আমাৰ মিষ্টাৰ অভি এয়া হৈছে আমাৰ মিষ্টাৰ অভি আৰু বহুত কষ্ট কৰি আছে আপোনালোকৰ কাৰণে আজি মিষ্টাৰ অভিয়ে মোবাইল জনচনৰ পৰা কি কিনিব আহিলা আচ্ছা মই এটা ইনভাৰ্টাৰ নিবলৈ আহিছিলোঁ বিশেষকৈ আৰু এটা কথা কওঁ যদি আপোনালোকে অসমৰ যিকোনো কোনৰ পৰা চাই আছে তেতিয়াহ'লে এটা কাম কৰিব যদি কিবা এটা লাগে পূজাৰ সময়ত যদি কিবা এটা বিচাৰিছে তেতিয়াহ'লে এপাক আহি পেলাই আমাৰ চন্দ্ৰদা মোবাইল জনচন ভিজিট কৰক কিয়নো ইয়াত আছে আকৰ্ষণীয় পুৰস্কাৰৰ লগতে বহুত কিবা কিবি ঠিক আছে বহুত কিবা কিবি আৰু পইচা ভেলু পইচাটো জানে চন্দ্ৰদা বুলি ক'লে আৰু কি আৰু তুমি কি কি ল'লা মই এতিয়া ইনভাৰ্টাৰ এটা লৈছিলোঁ ইনভাৰ্টাৰ লৈছিলোঁ আৰু ফোনটোতো ল'ম বাৰু ৰিচেণ্টলি মোৰ কাৰ্ড এখন ৰিজেক্ট হৈছে লোৱা নাই ইমান এতিয়া লোৱা নাই ফোন এটা ল'ম আৰু প্ৰত্যেকটো ফোন মই ইয়াৰ পৰাই ল'ম ঠিক আছে ইনভাৰ্টাৰ এটা লোৱাৰ পিছত কি কি গিফ্ট পাইছে তাতো দেখিবলৈ পাব যদি মই মিছা কথা কৈ আছোঁ তেতিয়াহ'লে চাব পাৰে বহুতে বহুত ফোন বেচে বহুত জেগাত বহুত ফোন বেচে বহুত দোকান আছে তাৰ ভিতৰত যদি আপোনাৰ পইচাকেইটা সদগতি লগাবলৈ বিচাৰে তেতিয়াহ'লে এবাৰ আপুনি ট্ৰাই কৰি চাওক পইচা দিব নালাগে জাষ্ট ভিজিট কৰক আৰু তাৰপিছত আপোনালোকে দেখাব কেনেকুৱা কি গ্লাছ এডাল হ'লেও লৈ যাব থেংক ইউ আৰু গিফ্ট পাবই আপোনালোকে যোনে গিফ্ট পাইছে আৰু ইয়াতে ফাইনেন্সো এভেইলেবল ফাইনেন্সো এভেইলেবল বহি আছে আমাৰ সুজিত এয়া এইজন কাষ্টমাৰ হাঁহি এটা দি দিয়া কেনেকুৱা লাগিছে তোমাৰ আজি এই অফাৰটো পাই কেনেকুৱা লাগিছে ভাল লাগিছে ন থেংক ইউ তুমি কি কি ল'লা গিফ্টটো ঢুকাই দিয়া বা থেংক ইউ থেংক ইউ শাৰদীয় দুৰ্গা পূজা শুভেচ্ছা থাকিলে তোমালৈ থেংক ইউ আৰু তুমি কি কি অফাৰ চলি আছে তোমালোকৰ ইয়াতে সোমালে অফাৰ মানে আহিলে অফাৰ আৰু দেখাব লগে লগে অফাৰৰ ষ্টাৰ্ট স্মাৰ্টফোন যিকোনো এটা স্মাৰ্টফোন লওক
Thank you. Our finance? Finance is available. Finance is Thank you. Dada, kiba lo boy sir, nai? Mobile boy sir. Thank you. Yeah. Dada, dada, dhune ke mobile boy. Thank you. Aro jehetu Durga Puja ahi ase aro sokoloke gom paise sake amar iyate finance egulbul aro iyate Raju ase. Thank you Raju. Gotike moi jehetu mane puho sobot ahi ase Diwali aro dhamaka ta video hoy Diwali. Gotike kundal water kundal water lugai dio. Malik puro biji eto malik e tar pore to kotha patibo time o na thake. Gotike kotha nai boro. Amar এফলে আমার দাদাও আছে ইয়েলো কালার ওয়াটার ইয়েলো কালার ওয়াটার মানে আপনা কি লাইট তো লাগে নাকি লাইট তো দিয়া লাইট দিলা না মানে কি যেহেতু সঞ্জুতে যিকোনো কথা বলে মই মানু আর এই কথা মতে মানে মই কই কই গই আছে কামটো ওদিকে মই এই Dara, Dara, please tell me. Financial solution, cash, cash solution. Can you go for it? Thank you. Haro, Sanjuta, what are you doing? Can you go for it? Sanjuta, I am very good. And where are you from? I am from Yate. Yate. Jaiyute. Jaiyute, Nimbaki. Tell me. Good day. Tell me. Itu ata loise. Haro, please, ata loise. Haro, our, mane, Dara, niyat kahay koi se, our ekhet. খেলালা বলি কলে বেয়া লাগিব হনা না আমি সকলো একলগে মিলি জুলি থাকো গটিকে দাদা মানে সহায় কৰি আছে আৰু ইয়া এখনে একে কমপ্লেক্স মার্কেট এখনে মোবাইল জনসন থ্যাংক ইউ এইজন আৰু ইয়াতে বহুত কেখন দোকানো আছে আপোনালোকে জি সামগ্ৰী লাগে গটিকেনি পাব চিনিকি কাপোৰ দোকানো আছে চিনাইকি চাইছে থাকে আপোনালোকে লাইভটো দেখিছে থাকে চিনাইকি আৰু গটিকে সাবস্ক্রাইব এখন এমকে জুৱেলার্স মানে কি এডিটিং আৰু এটো আছে তৰপন কাপোৰ দোকান এখন দেখিছে থাকে গতিকে এখনে মার্কেটখন মই ধুনীয়াকৈ ঢুকাই দিছোঁ আপোনালোকে আৰু ধুনীয়াকৈ আপোনালোকে চাহ কাপোৰ ধুনীয়াকৈ খাই যাব পাৰিব ইয়াতে আৰু যদি ঘৰত নিম বুলি ভাবে আপোনালোকে ফল মূলো নিব পাৰিব হয়নে ন গতিকে মই ধুনীয়াকৈ মার্কেটখন ঢুকাই দি আছোঁ চাহ মার্কেটখনৰ আৰু মিষ্টাৰ অভি যিখিনি ভিডিঅ' তেখেতে ভাল ভাল ভিডিঅ' বনাই থাকে আৰু ভিডিঅ'খিনি দেখিছে থাকে আৰু এইখানে মই ধুনীয়াকৈ ঢুকাইছোঁ আৰু ইয়াতে বিয়ানি এখন দোকানো আছে দাদা থেংক ইউ থেংক ইউ ঠিক আছে মই ইয়াতে কি কি অফাৰ চলি আছে আপোনাৰ দোকানতে সাৰে অফাৰ আপুনি গমে পায় মোৰ দোকানত মাল যিমান অফাৰ তাতকৈ বেছি অফাৰ পাব আহিব লৈ যাব আপুনি ফুৰিব আহিব ইণ্ডিয়া নাই টুথব্ৰাছ দিম মোবাইল ষ্টেণ্ড দিম গম পালে গতিকে ইয়াতে চব পাব এইটোৱে গতিকে আপুনি গম পাব যে ইয়াতে আহিলে আপুনি যিকোনো বস্তু পাব অফাৰ আৰু অফাৰ চলি আছে আৰু দেখিছে চাগে আমাৰ মিষ্টাৰ অভি অভি ভিডিঅ'টো দেখি আছে গতিকে এনেকৈ বলক আমি এতিয়া লাইটডাল ফিটিং কৰি লাইটটো ফিটিং কৰি ধুনীয়াকৈ আমি সামৰণি মাৰি আছোঁ কৈ দিলোঁ আৰু ইয়াতে মানে এই লাইটডাল জ্বলিব ইয়েল্লো কালাৰ আৰু আমাৰ এই বন্ধুকেইজনকো লগ পালোঁ ইয়াতে থেংক ইউ মোৰ একদম ভিডিঅ' চাই থাকে ভালে হ'ল বেয়া হ'ল মানে চাই থাকে ভাল লাগে দুৰ্গা পূজা শুভেচ্ছা থাকিল তোমালোকলৈ মোবাইল জনখনো গৈছে নে নাই আৰু এতিয়া মই গৈ আছোঁ মোবাইল যন্ত্ৰ আমাৰ চন্দ্ৰতাৰ লগত ধুনীয়াকৈ কথাখিনি পাতোঁ আৰু পাতি লাইটকেইটা লুকালোঁ চন্দ্ৰতাই কৈ দিব যে নাৰিকলডালত কিমান মিটাৰ লাগিলে টোটেল 45 মিটাৰ লাগিছে ওপৰত অলপ পিছত জ্বলাৰ পিছত চাই ভাল লাগিব আৰু আৰু এইডালত এইডাল 20 মিটাৰ আৰু এই কেইডালত সেইডাল 20 মিটাৰ 20 মিটাৰ টোটেল হ'ল টোটেল আপোনাৰ 45 85 85 মিটাৰ লগাই দিলে আহক এতিয়া মানে জ্বলাই দিয়াৰ পিছত মানে ধুনীয়া লাগিব এতিয়া এইকেইটা লৈ একদম তেৱালি নোযোৱালৈকে থাকিব এইটো যিমান দিনলৈকে ফিউজ নহয় ইমান দিন চলিব থেংক ইউ খোলা পেলাই কাৰেণ্টৰ বিলখিনি লক্ষণ দাই দিব অ' এনেই স্পাৰ্ক মিটাৰ লাগি পেলাই একদম কুলুকুল কৰি থৈ দিছে আৰু এটা মই লাইটৰ বিল মানে কি লাইট ফিটিং কৰি দিছিলোঁ নাৰিকল গছতে হওক বা বেলেগ গছতে হওক গতিকে আমাৰ সেই লাইটকেইডাল ফিটিং কৰিবৰ কাৰণে আমাৰ একেটাই আহিল আৰু চন্দ্ৰতাই মাতিলে আৰু গতিকে এডাল লাইট জ্বলি আছে বলক এইটো সেই লাইটটো ঢুকাই দিব হৈছে
সঞ্জয় বাবুয়ে বাবু বলে কৈছো আৰু সঞ্জয় বাবু সঞ্জয় বাবুয়ে ধুনিয়াকে এই লাইটটো কানেক্ট মানে কারেন্ট দিলে কানেক্ট দিলে আৰু দেখিছে নে নাই কি ধুনিয়া লাগিছে মানে অলপ দূৰপৰা উঠাই দিছো মানে কি ওপৰত উঠাখিনিয়ে মেইন আৰু সেইখিনি সবে নোৱাৰে যে সেইটো কাৰণে মই কৈ দিলোঁ আৰু কেনেকুৱা লাগিছে গতি এইখিনি আমার সঞ্জয় বাবুয়ে কৈ দিলে বাৰু ঠিক আছে আৰু এতিয়া আমাৰ এইকেইডাল কানেক্ট কৰিব কৈ আছে এইকেইডাল এইকেইডাল এই গছজোপাত যেতিয়া কানেক্ট হৈ যাব আৰু ভাল লাগিব আৰু তাৰ বাবে মই ৰখি আছোঁ আপোনালোকক দেখাবৰ কাৰণে আৰু সেই নাৰিকল গছডালত ঠিক আছে যেতিয়া কানেক্ট হৈ যাব আৰু ময়ো ৰখি আছোঁ মানে কি বহুতখিনি ওপৰত থাকিলে যে গতিকে মই কানেক্টটো দিবৰ কাৰণে ৰখি আছোঁ আৰু ৰখাৰ পিছতে ধুনীয়াকৈ ভাল লাগিব তৰ্পণ আমার লাইট চাইট লগা হয়ে গেল আর মই খুঁজি আহিছিল এপর আর চাও আপনাদের এপর কেনকা হয়েছে আপনাদের কমেন্ট করব এইকেটালে আসলে লাইট কেডাল মানে এই উপরপর মানে ফিটিং করে আইসিল হয়েছে না নাই আর চাও তলত তো বিভিন্ন ধরনের লাইট আছে মানে গতি মই কিন্তু অল্প আনকমন করে দিয়েছিল চাও একদম উপরপর লই আইসিল সেটালে হয়েছে ব্লু কালার আর সেয়া তলর দৃশ্যখিন দেখছে সৌডাল সেডাল সৌডাল ডাল মানে লুকাই দিয়েছিল আর সেই গছডাল লুকাই দিয়েছিল মানে এনেকি মানে উপরপর যেখানে ঢুকাইছো এখানে হয়েছে এক এক কমপ্লেক্স মার্কেট আমার জায়গাগুলো কৈ দিছিল আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব লগতে সাবস্ক্রাইব কৰিব আকৌ লগ পাম নতুন ভিডিঅ'লৈ বাই বাই।